বাই বাই। তো আমি আজি গৈ আছোঁ মালিনী থান, আপোনালোকক দেখাই আছোঁ। হাই হেল্ল নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল পিংকুল বিশ্বনাথ। আজি মই গৈ আছোঁ মালিনী থান, চিলাপথাৰত আছে। চিলাপথাৰৰ পৰা অলমষ্ট 7-8 কিলোমিটাৰ ডিষ্টেঞ্চত আছে অৰুণাচল সীমান্তত। আৰু এইবাৰ প্ৰথমবাৰৰ কাৰণে আহিছোঁ মালিনী থান চাবৰ কাৰণে, আৰু আপোনালোককো মোৰ ভিডিঅ'টোৰ জৰিয়তে দেখুৱাবৰ চেষ্টা কৰিম। মালিনী থান ডাকৰ এতিয়া প্ৰকৃত এটা ঠাই হয়, পাৰ্বতীৰ থান বুলি কোৱা হয় বহুতে। কাৰণ ডাকৰ যুগত যেতিয়া কৃষ্ণই ৰুক্মিণীক হৰণ কৰি আনি সেই ঠাইতে জিৰণি লৈছিলে, আৰু সেই ঠাইতে শিৱ আৰু পাৰ্বতীয়ে ধ্যানত মগ্ন হৈ আছিলে। আৰু যেতিয়া কৃষ্ণ আৰু ৰুক্মিণীৰ বিবাহ হৈছিলে, সেই গন্ধৰ্ব অনুষ্ঠানত পাৰ্বতীয়ে মালিনীৰ ৰূপ লৈ পুষ্প দিছিলে, ফুল দিছিলে, আৰু সেইটো কাৰণে এতিয়া সেই ঠাইখন মালিনী থান হিচাপে খ্যাত। এটা পাহাৰত অৱস্থিত সেই থানখন মই মোৰ ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। যিসকলে মালিনী থান আহিছে জানি মালিনী থানৰ বিশেষত্বৰ বিষয়ে, আৰু যিসকলে অহা নাই, আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কিমান পাৰোঁ দেখুৱাম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শিকিবলৈ চাই দিব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে পিংকুল বিশ্বনাথ নামেৰে থকা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। এটা বৃহৎ জেগা, গোটেই অৰণ্য, এখন ডাঙৰ এখন মানে ঘন অৰণ্য। এই কেতিয়াবা দেখাই যে একদম হলিউডৰ ফিল্মছ হ'ব যে পুৰা। ফাইনেলি চিলাপথাৰ ট্ৰেইন ষ্টেচন পাই গ'লোঁ, আৰু চিলাপথাৰ ট্ৰেইন ষ্টেচনৰ পৰা অলমষ্ট 7-8 কিলোমিটাৰমান আছে মালিনী থান। তো এতিয়া আমি হয়তো টমটম বা কিবা বেলেগ গাড়ী লৈ যাব লাগিব। তো গৈ আছোঁ তাক, তাৰপৰা আপোনালোকক ধুনীয়াকৈ দেখাম। আশা কৰোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইটো হৈছে চিলাপথাৰ ট্ৰেইন ষ্টেচন। এইফালে মাতাশ্ৰী, এইফালে বিকি অংকুৰ। তো সাংঘাতিক বেয়া ৰাস্তা ভাই, বেয়া ৰাস্তাৰ মাজে মাজে আহি আছোঁ আমি মালিনী থান। আৰু ইয়াত চাওক, এইফালে কৃত্ৰিম বানপানী, একদম হিল এৰিয়া হয়। চাওক আমি একদম পাহাৰৰ ওপৰত উঠি আহি আছোঁ, একদম পাহাৰ এৰিয়া, একদম হিল এৰিয়া। চাওক আহি আছোঁ, এইফালেদি উঠিলোঁ, সেইফালেদি ৰাস্তাবোৰ জেগাই জেগাই একদম বেয়া, একদম সাংঘাতিক বেয়া মানে, আৰু ভয়ো লাগি গৈছে ভাই, ভগৱানে নকৰক মানে এনেকুৱা ৰাস্তাত দুৰ্ঘটনা হৈ যায়। একদম বেয়া ৰাস্তা ৰাস্তাবোৰ। তো ফাইনেলি আহি পাই গ'লোঁ মালিনী থান। আৰু এই মালিনী থানৰ এইফালে পাহাৰখনত আছে মালিনী থান, আৰু মালিনী থানৰ সন্মুখত এইফালে দোকানবোৰ দিয়া আছে, দেখিছে ইয়াতে একদম লাইনকৈ। আৰু এতিয়া মই চাকি ল'বলৈ যোৱাৰ আগতেই মানুহে আঁতৰৰ পৰা মাতি আছে, সেয়া চাকি লাগে চাকি ল'বলৈ, সেয়া মাতি আছে। একদম ধুনীয়া ধুনীয়া ছোৱালীবোৰে ৰখি আছে চাকি দিবৰ কাৰণে। এইটো ব্যৱসায় আৰু চবৰ জেগাতে, এইটো য'ত মন্দিৰ থাকে তাতে চাকি বন্তি বিক্ৰী কৰা মানুহবোৰে এনেকৈ কৰে, আৰু এটা বিজনেছ যিহেতু। আৰু আমি চাকি বন্তি ল'ম আৰু ভিতৰৰ পৰিৱেশটো দেখাম। এইফালে প্ৰৱেশদ্বাৰ আছে, এণ্ট্ৰি যিটো মালিনী থান সোমাই যোৱাৰ প্ৰৱেশদ্বাৰ এইফালে আছে, গোটেইখিনি দেখুৱাম দিয়ক মোৰ ভিডিঅ'টোৰ জৰিয়তে, চাই থাকিব। এইফালে চাকি ধূপ লৈ ল'লোঁ, এতিয়া মালিনী থানৰ ভিতৰত গৈ আছোঁ, সেইফালে আপোনালোকক দেখাম। সঁচাকৈ আজি লাকি ফিল কৰিছোঁ, মালিনী থান অহাৰ বহুত দিনৰ পৰা পৰিকল্পনা আছিলে, বহুত দিনৰ পৰা মন আছিলে, আৰু আজি বাস্তৱত পৰিণত হ'ল। তো ফাইনেলি আহি আছোঁ, প্ৰথমে থানত চাকি এগছ লগাই লওঁ, আৰু তাৰপাছত ভিতৰত গৈ গোটেইখিনি দেখাম। পাহাৰৰ টিলাত আছে যিহেতু মালিনী থান, আৰু ডাঙৰ, যথেষ্ট ডাঙৰ এৰিয়া, আৰু তাৰ ওপৰতো ৰুক্মিণী মন্দিৰ আছে। গোটেইখিনি যিমান পাৰোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে দেখুৱাই থাকিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। থান কমপ্লেক্স চাওক, এইফালে মালিনী থান হোটেল। এটা কথা আপোনালোকক ইয়াৰ অৰ্থে কৈ দিওঁ,
মালিনীথানত এন্ট্রি করার আগতে ইয়াতে টিকেট কাটিব লাগিব টিকেট কাউন্টার স্টুডেন্টৰ কাৰণে 5 ৰুপিস জেনারেল 20 ৰুপিস আগতে 10 ৰুপিস আছিল তে 20 ফরেনৰ কাৰণে 500 ফটোগ্ৰাফাৰৰ কাৰণে 500 এণ্ড ভিডিওগ্ৰাফী কাৰণে 500 1000 এণ্ড নন কমার্শিয়াল এণ্ড কমার্শিয়াল এইটো দিয়াতে লিখা আছে তো ইয়াতে চাওক এটা টিকেট কাটিব লাগিব তাৰ পিছতে এন্ট্রি আৰু এটো প্ৰৱেশ দুৱাৰ দেখা আছে মালিনীথানৰ সন্মুখত চাওক এফালে মালিনীথানৰ এখন এন্ট্রি গেট এইফালে দি সোমাব লাগিব আমার টিকেট লওয়া হয়েছে কিন্তু মাহতে অল্প লেট করার কারণে মাহতর কারণে রুটি আছে তো আপনার মানে বাইরের পাই দেখাবার চেষ্টা করছো মালিনীথানের মানে সোমাই যায় এন্ট্রি গেট আর একদম পাহাড়িয়া এরিয়া গোটে ভিতর গিয়ে আপনার মানে দেখাবার চেষ্টা করি বড় ধুনিয়া একটা নেচারেলের মাজত এই মালিনীথান আছে অবস্থিত তো দেখাম গিয়ে আপনার গোটেখিন চাই থাকুক ভিডিওটা আর একদম পাহাড়ের উপর আছে তো আমি এফালে দিয়ে উঠিব লাগিব এফালে দুটা রাস্তা আছে একটা রাস্তা আছে স্টেপ আর একটা প্লেন আপনার ইচ্ছা করলে প্লেন দিয়ে যাব পারিব ইচ্ছা করলে স্টেপ দিয়ে যাব পারিব এফালে সোমাই আছো ভিতর সরলে এইফালে আছে শিৱ শিৱলিংগ আৰু এটা আছে চব শিলত শিলত কটা এইটো এইফালে সন্মুখত মালিনীথানৰ বাহিৰ মানে চৌহদৰ ভিতৰতে কিন্তু মালিনীথানৰ বেক চাইডে আছে চাওক মই দেখাই আছোঁ ওচৰলৈ আহি একদম কি ধুনীয়াকৈ ৰাখিছে ইয়াতে যিবোৰ আৰ্কিঅলজিকেল বস্তু ইয়াতে কি ধুনীয়াকৈ ৰাখিছে মই আপোনালোকক দেখুৱাই আছোঁ চাওক বস্তুটো চাওক শিৱলিংগ আকৃতিত এইটো বস্তু এটা আছে ইয়াতে চাওক শিলৰ যিবোৰ আচবাব ৰাখিছে সংৰক্ষণ কৰি ৰাখিছে ধুনীয়াকৈ পৌৰাণিক যিবোৰ দাপৰ যুগৰ যিবোৰ শিলৰ স্তম্ভবোৰ ইয়াত ধুনীয়াকৈ ৰাখিছে আপোনালোকক দেখুৱাইছোঁ চাওক পৌৰাণিক যিবোৰ মানে শিল যিবোৰ ভগ্নাৱশেষসমূহ ইয়াতে ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে তো একদম ধুনীয়া প্লেচ প্ৰকৃতিৰ মাজত আছে চাৰিওফালে গছ গছনি আছে পাহাৰৰ মাজত সেই মালিনীথান অৱস্থিত আৰু মালিনীথানৰ চৌহদতে ধুনীয়াকৈ যিবোৰ মন্দিৰৰ যিবোৰ ভগ্নাৱশেষসমূহ সেইসমূহ সুন্দৰকৈ সংৰক্ষণ কৰি ৰাখিছে ইয়াতে চাওক এইটো ধুনীয়াকৈ এটা ধুনীয়া পৰিৱেশৰ মাজত আছে আৰু এই মাজত থকা এই মানে শিৱলিংগৰ নিচিনা ধুনীয়াকৈ ৰাখিছে চাওক ভাগৰ লাগি আছে একদম এটা হিল এৰিয়া উঠি আহিছোঁ ৰুক্মিণী মন্দিৰ আহি আছোঁ এতিয়া তো পাই গ'লোঁ টেম্পল পাহাৰৰ একেবাৰে ওপৰ অংশত আছে ৰুক্মিণী টেম্পল ইয়াৰ পৰা
গোটেই পাহাড় এফালে চাওক, সেয়া পাহাড়, এফালে পাহাড়, গোটেই পাহাড় চারিওফালে পাহাড়, একদম পাহাড়ৰ ওপৰ অংশত আছে। ইয়াৰ পৰা ফিল দেখা পাই চাওক, আমি য'ত আছোঁ তাৰ পৰা আমি সেই জেগাটো চাওক, যিজোপা বটগছ আছে সেই বটগছজোপাত ৰছী মানে মেৰিয়াই দিলে যি মনৰ আশা থাকে সেই আশা পূৰ্ণ হয়। আৰু সেইটো কাৰণে যিমান দৰ্শনাৰ্থী আহে ইয়াতে, যি ৰুক্মিণী মন্দিৰ আছে সেই ৰুক্মিণী মন্দিৰত আহিলে ইয়াতে দেৱীমালৈ সূতা এটা মনৰ আশা কৰি সূতা মেৰিয়াই আৰু ইয়াতে ৰঙা কাপোৰ দিয়ে, ৰঙা কাপোৰ দান কৰে। চাওক ইয়াতে দৰ্শনাৰ্থীসকলে আহি ইয়াতে সেই বটগছজোপাত, বটগছজোপাত চাওক ডাঙৰ এজোপা বটগছ, সেই বটগছজোপাত ৰছী মেৰিয়াই ইয়াতে মনৰ কামনা সিদ্ধি হয়।